এতিয়া আপুনি কওকচোন যে আপোনালোকে হেংগিং প্লান্টৰ কাৰণে মাটিটো কেনেধৰণে প্ৰস্তুত কৰে? মাটিটো কেনেকৈ প্ৰস্তুত কৰে মানে টাবটোৰ ওপৰত কথা। প্ৰথম চাব লাগিব টাবটোৰ তলত ফুটা কৰিব লাগিব। মেইন মাটিটো তুমি দিয়ে নিদিয়া তাত যদি পানীটো জমা হ'বলৈ পায় সেইটো ভেঁকুৰ লাগিব, গছজোপা বেয়া হৈ যাব। গতিকে টাবটো প্ৰথম ভালকৈ চাই লৈ তাত টাবটো ফুটা কৰি ল'ব লাগিব। তাৰপৰা মাটিটো প্ৰস্তুত কৰোঁতে মাটিটোত যাতে গোটেইখিনি সাৰ মানে থাকে, যিহেতু কম মাটিতে সাৰখিনি হ'ব লাগিব ন, গছজোপা ভাল হ'ব লাগিব। সেইকাৰণে আমি কক'বিট দিওঁ মাটিত, আৰু এইটো গছৰ বাকলি পাতৰ পৰা যিটো লিফ কম্প'ষ্ট ওলায় সেইটো দিওঁ, কেঁচুসাৰ দিওঁ, নহ'লে শুকান গোবৰ গুড়ি দিওঁ, তাৰপিছত বালি দিওঁ, মাটি দিওঁ। গোটেইখিনি 4 ভাগৰ এভাগকৈ লৈ ফালে ভালকৈ মিলাই পিনে আমি গছজোপা ৰুওঁ। আৰু তাতে চাব লাগে যাতে পানী দিওঁতেও এটা কথা মন কৰি থাকিব লাগে, যাতে মাটিটো মানে জেকি নাথাকে। যদি মাটিটোত পানী ৰৈ যায় তেতিয়াহ'লে গছজোপা মৰি যাব। আৰু মাটিটো প্ৰস্তুত কৰা বিশেষ আমি আনে যেনেকৈ কৰে আমি তেনেকৈ কৰোঁ, কিন্তু আমি টাববোৰ চাই থাকোঁ। আৰু টাববিলাক কেনেধৰণৰ, মানে কিমান চাইজৰ লয়? টাববোৰ কেনে চাইজৰ লয় মানে, এতিয়া আমি ধৰা এটা সৰু ল'ৰাক যেতিয়া একাশী ভাত দি দিয়া হয়, ল'ৰাটোৱেতো নিশ্চয় খাব নোৱাৰিব, বেয়া হ'ব। সেইকাৰণে গছজোপা অনুপাতে টাবটো ল'ব লাগে। গছজোপা যদি সৰু হয় তেতিয়াহ'লে টাবটো সৰু হ'ব, আৰু গছজোপা যদি ডাঙৰ হয় টাবটো সৰু। গছজোপা অনুপাতে টাবটো ল'ব লাগে। আৰু হেংগিং প্লেণ্টৰ এটা কথা আছে, হেংগিং প্লেণ্টটো বেছি চৌ উঠে যেতিয়া প্লেণ্টজোপা তললৈ ওলমি আহে, হয়নে? তেতিয়া তেনেকুৱা টাবটো চাই পিনে হেংগিং যিবোৰ ফুল কৰা হয় তাতে চাব লাগে যে যাতে গছজোপা ধুনীয়াকৈ ওলমি আহিব পাৰে। আৰু এনেই ওপৰলৈ যোৱা সৰু সৰু টাবটোত নিজিলিকে ন তেনেকৈ হ'লে। এতিয়া আপুনি কওকচোন যে আপোনালোকে পানী কেনেধৰণে দিয়ে হেংগিং প্লান্টবিলাকত? আমি পানীটো চাই সাধাৰণতে দিওঁ, মানে পানী সদায় দিওঁ বুলিও ক'ব নোৱাৰি, বা 2-3 দিনৰ মূৰতে কোনোবা এজোপা গছত কেতিয়াবা 5 দিনো পানী দিব নলগা নহয়। মাটিটো চুই চাব লাগে, মাটিটো চুই চাই আঙুলিটো ইমানমান ভৰাই দিব লাগে। যদি আঙুলিটো তিতি আহে তেতিয়াহ'লে পানী দিব নালাগে, যদি আঙুলিটো শুকাই আহে তেতিয়াহ'লে পানী দিব লাগে। গছত পানী দিয়া নিয়ম সেইটোৱে। আৰু এনেকৈ চালে আঙুলিটোত ধৰা এনেকৈ শুকাই আহিলে এতিয়াতো পানী দিব নালাগে। এইটো পানী দিব লগা হৈ আছে, আৰু ইয়াত যদি জেকি আহিলে সেইটো আঙুলিটো পানী নিদিওঁ। মানে অভাৰ পানী দিব নালাগে। পানী কেতিয়াও অভাৰ দিব নালাগে। গছৰ মেইন কথা সেইটোৱে, গছে পানী নাপালে কেতিয়াও নমৰে, কিন্তু পানী অভাৰ পালে গছ মৰিব। সেইটো কনচেপ্টটো থাকিব লাগিব। আৰু চাকুলেণ্ট গছ ৰুইছে নে কি ৰুইছে সেইটো জানিব লাগিব। পানী নালাগে, পাহৰি পানী দিব লাগে। এতিয়া আপুনি আমাৰ দৰ্শকসকলক কৈ দিয়ক যে আপোনালোকে ৰিপৰ্টিংবিলাক কেতিয়া কৰে আৰু কেনেধৰণে কৰে? আচলতে এজোপা গছৰ কাৰণে ৰিপৰ্টিং কৰাৰ কোনো নিৰ্দিষ্ট সময় নাই। এজোপা 6 মাহৰ মূৰতে কৰিব লাগিব বা এজোপা 2 বছৰৰ মূৰতে কৰিব লাগিব, তেনেকুৱা কোনো কথা নাই। গছজোপা গ্ৰথৰ ওপৰত কথা আছে। চাব লাগে টাবৰ তলফালে শিপাটো ওলাই আহে, যদি বেছি তাত মাটি পানী নাইকিয়া হয় ওপৰ ফালে ওলাই আহে, আৰু পানী দিয়াৰ লগে লগে পানীটো নাইকিয়া হৈ যোৱাৰ দৰে যায়, আৰু গছজোপা অকণমান ৰ'দ পোৱাৰ লগে লগে লেৰেলি যায়। এইকেইটাই লক্ষণ হ'ল ৰিপৰ্টিং কৰা। যেতিয়া আমি তেনেকুৱা কিছুমান লক্ষণ দেখোঁ গছজোপা আমি ভাবোঁ আৰু ৰিপৰ্টিং কৰিব হ'ল, আৰু তেতিয়া আমি ৰিপৰ্টিং কৰি দিওঁ। আৰু ছানলাইটৰ কিবা কথা থাকে জানো হেংগিং প্লান্টৰ কাৰণে? কথা থাকে, গছ লৈ কথা থাকে। কিছুমানক ছানলাইট নালাগে, কিছুমানক বেছি ছানলাইট লাগে। গছজোপা চাই ল'ব লাগে, গছজোপা চাই তাৰ ওপৰত কথা। আৰু এতিয়া কোনজোপা গছত কিমান ছানলাইট লাগে আমি ক'ব পাৰোঁ। ধৰা এতিয়া গছজোপা লৈহে কথা হ'ব। কোনোবা আমাৰ নাৰ্চাৰীলৈ আহিলে আমাক সুধিলে আমি কৈ দিওঁ। আৰু গতিকে যিয়ে গছজোপা কিনে সুধি ল'ব লাগে এজোপা কেনেকৈ কেয়াৰ ল'ব লাগে নাজানিলে। আৰু বিশেষ কিবা স্প্ৰে কৰা হয় নেকি গছ বাঢ়িবৰ কাৰণে? গছ বাঢ়িবৰ কাৰণে আমি NPK দিওঁ। তাৰপৰা আৰু ফুলা গছক আমি সাধাৰণতে দিওঁ, এইবোৰ খলি হৈ পানীটো স্প্ৰে কৰোঁ। তেনেকৈ কিছুমান গছ লৈ কথা আছে, এইটোৱে স্প্ৰে কৰোঁ বুলি কথা নাই, কিন্তু আমি NPK প্ৰায় দিওঁ। NPK দিয়া হয় ন গছৰ গ্ৰথৰ কাৰণে। আৰু আপোনাক ধন্যবাদ জনাইছোঁ, আপুনি আমাৰ দৰ্শকসকলক ইমান ধুনীয়াকৈ বুজাই দিলে, আৰু আমাৰ দৰ্শকসকলেও নিশ্চয় সকলো কথা গমেই পালে। আৰু গাইজ আপোনালোকৰ যদি কিবা জানিবলগীয়া আছে কমেণ্টত কৈ দিব, মই বহুতক সুধি পিনি আপোনালোকক জনাই দিম। আৰু গাইজ ভিডিঅ'টো আজি ইমানে আপোনালোকক কৈ দিলোঁ।
শেষত আমাৰ নাৰ্চাৰীলৈ আহিব আমি ঢকুৱাখানাতে নাৰ্চাৰীখন আমাৰ গাঁৱৰ পৰা লৈ যোৱাৰ কথা ভাবিছোঁ সকলোৱে আহিব কি গছ নিব সকলোৱে ৰুব হয় হয় গছ নুৰুলেও আমাৰ নাৰ্চাৰীখনলৈ এবাৰ আহিব হয় চাবলৈকে আহিব আৰু মই আপোনালোকক নতুন নাৰ্চাৰীৰ মানে অভাৰভিউটো দি দিম অতি সোনকালে ভিডিঅ'টো আহি আছে গতিকে আজিলৈ ইমানেই ধন্যবাদ